আপোনালোকে জানিছে যে মই সদন ত্যাগ কৰি আহিছোঁ এতিয়া কাৰণ আজি চল্লিছখনমান বিধেয়ক আজি সদনত উত্থাপন হৈছিলে মাত্ৰ পাঁচদিনত চৌৰাল্লিছখন ট'টেল বিধেয়ক উত্থাপন হৈছে আৰু এখন ৰুল কিন্তু দুৰ্ভাগ্যৰ কথা যে সদনত আমি এই বিধেয়কবিলাক সম্পৰ্কত বক্তব্য উত্থাপন কৰিবলৈ সুযোগ পোৱা নাই আটাইতকৈ ডাঙৰ কথা ইতিহাসে হয়তো আমাক ক্ষমা নকৰিব বিধায়ক হিচাপে কাৰণ যিবিলাক বিধেয়ক অনা হৈছে নহয় প্ৰত্যেকখন বিধেয়কৰ বিধেয়কৰ পৰা প্ৰত্যেকখন আইনৰ পৰা এই বিধেয়কৰ জৰিয়তে যিবিলাক অপৰাধমূলক গোচৰ আছিলে সেইবিলাক তাৰ পৰা আঁতৰ কৰি দিয়া হৈছে প্ৰত্যেকখন আইনত ডি ক্ৰিমিনেলাইজেচন কৰা হৈছে ধৰক আসাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন আছাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যনৰ যিবিলাক নিয়ম সেইবিলাক ভংগ কৰিলে আগতে জেইললৈ যায় মানুহ এতিয়া কৈছে যে নহয় আসাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন ভংগ কৰিলে এতিয়া টকা পঞ্চাছ হাজাৰ ফাইন দি দিলে হ'ব অৰ্থাৎ আপোনাৰ মাটিত যদি আন কোনোবাই দখল কৰে দুখীয়া মানুহ এজনৰ মাটি যদি আন কোনোবাই দখল কৰে তেতিয়াহ'লে সেই মানুহজনে এতিয়া জেললৈ যাব নালাগে কাৰণ এই আছাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যনত বৰ্ডহে আছে ৰেভিনিউ ব'ৰ্ড আছে আগতে ৰেভিনিউ বৰ্ডে কি কৰিছিলে কৈছিলে যে এনেকৈ যদি দুখীয়া মানুহ এজনৰ কোনোবাই মাটিত বেদখল কৰে তেতিয়াহ'লে তেওঁ জেলত পঠিয়াব পাৰে ৰেভিনিউ বৰ্ডে সেইটো চিভিল কোৰ্টে সেইটো কেছ ল'ব নোৱাৰে এতিয়া কি কৰিছে যদি কোনোবাই আমাৰ মাটি দখল কৰে তেতিয়াহ'লে তেওঁ পঞ্চাছ হাজাৰ টকা ফাইন দি জেললৈ নোযোৱাকৈ গুচি আহিব পাৰিব অৰ্থাৎ গুৱাহাটীৰ ওচৰে পাজৰৰ থকা যিখিনি মাটি সেই মাটিখিনি ধৰক কোনোবাই এহেজাৰ বিঘা মাটি দখল কৰি পেলালে দুখীয়া মানুহক তেওঁ জেল যাব নালাগে কেৱল তেওঁক ফাইন দিব লাগিব এটা গোচৰত পঞ্চাছ হাজাৰ টকাৰ ফাইন দিব লাগিব আৰু ফাইন দি তেওঁ তাৰ পৰা ওলাই আহিব লাগিব গতিকে ইয়াৰ জৰিয়তে আমাৰ কৃষিভূমি আমাৰ মাটি অসমীয়া জাতিৰ মাটি এনেকৈ কৰ্পৰেট শক্তিবিলাকৰ হাতত বাহিৰৰ শক্তিবিলাকৰ হাতত অপৰাধীবিলাকৰ হাতত দালালবিলাকৰ হাতত দি দিব খোজা হৈছে অকল যে মাটি দি দিব খোজা হৈছে এনেকুৱা নহয় লোকায়ুক্ত আইন এখন আছে সংশোধনী সেই লোকায়ুক্ত আইনতো কৈছে যে আগতে লোকায়ুক্ত আইনত যদি কোনোবাই ফলচ এভিডেঞ্চ দিয়ে তেতিয়াহ'লে তেওঁ দুবছৰ জেল যাব লাগে এতিয়া কৈছে যে নহয় পঞ্চাছ হাজাৰ ফাইন দিলেই হ'ব তাৰমানে এতিয়া দুৰ্নীতি কৰিলে আপুনি এহেজাৰ কোটি টকাৰ দুৰ্নীতি কৰক মই অলপ আগতে কৈ গৈছিলোঁ অটনি যাওঁতে যে অসমত চাৰি চল্লিছ হাজাৰ কোটি টকাৰ কয়লা কেলেংকাৰী হৈছে সেই কয়লা কেলেংকাৰী হওক লুকাই ত'লে আপোনাৰ কেছটো যাওক আপুনি পঞ্চাছ হাজাৰ টকা ফাইন দি তাৰ পৰা ওলাই আহিব পাৰিব আপোনাৰ কোনো জেল নহয় এনেকৈ অসমৰ প্ৰায় ছয়ত্ৰিছখনমান আইন বদলি কৰি দিয়া কৈছে ক্ৰিমিনেল যিবিলাক ছেকশ্যন আছে এইবিলাক নাইকিয়া কৰি ডিক্ৰিমিনাইজেশ্যন কৰা কৈছে আৰু এনেকৈ অসমৰ মাটি অসমৰ সম্পদ বিদেশী কোম্পেনী মাল্টিনেচনেল কোম্পেনীবিলাকৰ হাতত তুলি দিয়া হৈছে এই কথাবিলাক যেতিয়া মই বিধানসভাত উত্থাপন কৰিছোঁ বিধানসভাত উত্থাপন কৰাৰ লগে লগে শাসক দলৰ পৰা প্ৰচণ্ড আক্ৰমণ আহিছে আপোনালোকে নিজে দেখিছে মোৰ বাহিৰে এই প্ৰশ্নবিলাক কোনেও সবলভাৱে উত্থাপন কৰা নাই মই দাবী কৰিব পাৰোঁ যেতিয়াই উত্থাপন কৰিছোঁ শাসক দলৰ পৰা ধমকি লগাইছে কেইবাজনো মন্ত্ৰীয়ে বিধায়কবিলাকে ধমকি লগাইছে আৰু হুলস্থুল কৰিছে আৰু তাৰ পৰৱৰ্তী সময়ত মোক বক্তৃতা দিবলৈ দিয়া হোৱা নাই মোক কথাখিনি সংশোধনী প্ৰস্তাৱ আনিবলৈ দিয়া হোৱা নাই মই বাৰম্বাৰ চেষ্টা কৰিছোঁ কিন্তু সংশোধনী প্ৰস্তাৱ আনিবলৈ দিয়া হোৱা নাই এনেকৈ গাৰ জোৰেৰে আৰু আমাৰ জনপ্ৰতিনিধিবিলাকৰ ৰাইট টু স্পীচ সংসদৰ ভিতৰত কথা কোৱাৰ যি অধিকাৰ সেই অধিকাৰ কাহিনী অসম চৰকাৰ এই ক্ৰিমিনেল চৰকাৰখনে এনেকৈ অবৈধ আইন কিছুমান পাছ কৰি অসমখনক ধ্বংস কৰিব খুজিছে চিলিং একখন আপোনালোকে জানে যে বহুত যুঁজ বাগাৰৰ মাজেদি পঞ্চাছ আৰু ষাঠিৰ দশকত অসমৰ কৃষকসকলৰ আন্দোলনৰ মাজেদি চিলিং একখন আহিছিলে আপোনালোকে সকলোৱে সেই কথা জানে সেই চিলিং একখন আজি ডিক্ৰিমিনাইজ কৰি দিয়া হ'ল ছেটলমেণ্ট এক আপোনালোকে সকলোৱে জানে যে কোনোবাই মাটি দখল কৰি টেম্পৰেৰী ছেটলমেণ্ট যিটো থাকে সেই ছেটলমেণ্ট এক তেতিয়া বদলি কৰি ডিক্ৰিমিনাইজেশ্যন কৰি দিয়া হ'ল প্ৰত্যেকটো ক্ষেত্ৰতে ডিক্ৰিমিউনলাইজেশ্যন কৰি দিয়া হ'ল দেশ কিবিলাইজেশ্যন কৰাৰ ক্ষেত্ৰত যেতিয়া প্ৰতিবাদ সাব্যস্ত কৰিব খুজিছোঁ তেতিয়া কোনো বক্তব্য দিব খোজা দিয়া হোৱা নাই কৈছে যে ইমান বিধেয়ক আছে ইমান কথা ক'লে কেনেকৈ পাছ হ'ব এখন বিধানসভাত এটা দিনত চল্লিছখন বিধেয়ক উত্থাপন কৰাটো সম্ভৱ নেকি ঊনচল্লিছখন বিধেয়ক উত্থাপন কৰাটো সম্ভৱ নেকি আৰু জোৰ কৰি এনেকৈ শক্তি প্ৰয়োগ কৰি আজি এটা এখন এখনকৈ আইন এনেকৈ আজি দেখা গ'ল এনেকৈ পাছ কৰি লৈ যোৱা হ'ল গতিকে এইটো এটা সম্পূৰ্ণৰূপে ফেঁচিবাদী কাৰবাৰ চলিছে চৈৰা চৈৰতন্ত্ৰ চলিছে আইন শৃংখলা নাই লণ্ড অৰ্ডাৰ নাই ইয়াক পৰিচ্ছন্নতাৰ সৃষ্টি হৈছে আনকি বিধায়কবিলাকৰো আজি নিজৰ বিধানসভাত বক্তব্য প্ৰদান কৰাৰ কোনো ব্যৱস্থা নাই গতিকে ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু ইয়াৰ বিৰুদ্ধে অসমৰ সকলো মানুহকে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে মাত পাতিবৰ কাৰণে আমি আহ্বান জনাইছোঁ ধন্যবাদ আপোনালোকে নিজে বিধানসভাত দেখিছে কাৰ কি ভূমিকা বিৰোধী আছে নে নাই আপোনালোকে নিজেই দেখিছে মই সেইবিলাক বিষয়ত বক্তব্য প্ৰদান কৰাটো শোভা নেদেখুৱাব আমি একেই বিৰোধী গতিকে সেই বিষয়ে মই বক্তব্য প্ৰদান নকৰোঁ কিন্তু আপোনালোকে নিশ্চয় দেখিছে যে যেতিয়া মোক এনেকৈ ইনচাল কৰা কৈছে বক্তব্য প্ৰদান কৰিবলৈ দিয়া কোৱা নাই তেতিয়া কিন্তু মোৰ কাষত কাকো পোৱা নাই ধন্যবাদ